ক্ষেত্রিক বিদ্যুৎ বিভাগৰ 33/11 kV 2×5 MVA উপকেন্দ্ৰৰ উদ্বোধনী অনুষ্ঠান। বামপুৰৰ পৰা লালমাটিলৈ প্ৰায় 8000 উপভোক্তাৰ সুবিধাৰ্থে ক্ষেত্ৰিক কয়লাখিলত স্থাপন কৰা বিদ্যুৎ বিভাগৰ 33/11 kV 2×5 MVA উপকেন্দ্ৰটো আজি আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে। APDCLৰ MD ৰাকেশ কুমাৰ আগৰৱালাই তদুপলক্ষে এখন চমু সভা অনুষ্ঠিত হয়। সভাত APDCLৰ কেইবাজনো শীৰ্ষ বিষয়ে অংশগ্ৰহণ কৰি ভাষণ প্ৰদান কৰে। উল্লেখ্য, অঞ্চলটোৰ উপভোক্তাসকলে সঘনাই ভুগি অহা লোডশ্বেডিং, বিদ্যুৎ কৰ্তন আদি সমস্যাসমূহ এই কেন্দ্ৰটোৰ জৰিয়তে সমাধান কৰিব পৰা যাব বুলি APDCLৰ তৰফৰ পৰা জানিব দিছে। রঞ্জিত রিপোর্ট, নিউজ নেস্ট। দ্য ইমপ্লিমেন্টেশন অফ সায়েন্স এন্ড টেকনোলজি ইজ আ ব্লেসিং ফর দি এন্টায়ার ইউনিভার্স ইন 21st সেঞ্চুরি। এট দিস টাইম ব্রহ্মপুত্রা কলেজ গুয়াহাটি অফারিং BSc নার্সিং and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.